নমস্কাৰ সৰ্দাৰ ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল শিক্ষা ক্ষেত্ৰটোক ডিজিটেল কৰিবৰ কাৰণে চৰকাৰে যি পদক্ষেপ লৈছে তাৰ এটা প্ৰচেষ্টা হৈছে DigiLEP হোৱাটছআপ গ্ৰুপ অৰ্থাৎ এই DigiLEP হোৱাটছআপ গ্ৰুপৰ জৰিয়তে সকলো শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু ৰিসোৰ্স পাৰ্সন সকলক সংযোগ কৰিবৰ কাৰণে ব্যৱস্থা কৰা হৈছে আজি মই আপোনালোকক DigiLEP হোৱাটছআপ ক্লাষ্টাৰ গ্ৰুপ কেনেকৈ বনায় সেই বিষয়ে স্টেপ বাই স্টেপ বুজাবৰ কাৰণে চেষ্টা কৰিম মই মোৰ ইয়াৰ আগৰ ভিডিঅ'টো DigiLEP কি আৰু কেনেকৈ ইয়াক মানে ইমপ্লিমেন্ট কৰে বা কোনে প্ৰথমতে ইউজ কৰিছিল তাক লৈ এটা ভিডিঅ' বনাই থৈছোঁ আপোনালোকে যদি সেই আগৰ ভিডিঅ'টো চোৱা নাই মোৰ ভিডিঅ'ৰ ডেসক্ৰিপচনত গৈ সেই ভিডিঅ'টো চাব পাৰে বা ওপৰৰ আই বটমত গৈও সেই ভিডিঅ'টো এবাৰ চাই ল'ব পাৰে এতিয়া আমি বিশেষ সময় লছ নকৰি DigiLEP হোৱাটছআপ ক্লাষ্টাৰ গ্ৰুপ কেনেদৰে বনায় সেই বিষয়ে বিতংকৈ বুজাই দিবৰ কাৰণে চেষ্টা কৰিম ছাৰ বাইদেউসকল মই কৰ্মৰত জিলাখনৰ নাম হৈছে ওদালগুৰি জিলাৰ অন্তৰ্গত এটা ব্লক হৈছে ওদালগুৰি আৰু সেই ওদালগুৰি ব্লকৰ নলখামাৰা ক্লাষ্টাৰৰ মই মণ্ডল সমল কেন্দ্ৰ সমন্বয়ক এতিয়া মই নলখামাৰা ক্লাষ্টাৰৰ বাবে ক্লাষ্টাৰ DigiLEP হোৱাটছআপ গ্ৰুপ বনাবৰ কাৰণে চেষ্টা কৰিম মই মোৰ ক্লাষ্টাৰৰ কাৰণে হোৱাটছআপ গ্ৰুপটো বনাম আৰু লগতে আপোনালোকক কেনেকৈ বনাইছো সেইটো দেখুৱাম যাতে আপোনালোকৰ ক্লাষ্টাৰত বা আপোনালোকৰ বিদ্যালয়ত তেনে ধৰণে কি কৰিব পাৰিব হোৱাটছআপ গ্ৰুপটো বনাব পাৰিব আমি যেতিয়া এটা ক্লাষ্টাৰ হোৱাটছআপ গ্ৰুপ বনাবৰ কাৰণে যাম গলে আমাক 5টা পইণ্ট বিশেষভাৱে মনত ৰাখিব লাগিব অৰ্থাৎ আমি 5টা পইণ্ট ক্লাষ্টাৰ গ্ৰুপটো বনাবলৈ যোৱাৰ আগতে মনত ৰাখি ল'ব লাগিব এই 5টা পইণ্টৰ প্ৰথম পইণ্টটো হৈছে আপোনালোকৰ ডিস্ট্ৰিক্টৰ কোড কিমান আমাক অফিচৰ ফালৰ পৰা অৰ্থাৎ অসম চৰকাৰৰ ফালৰ পৰা প্ৰত্যেকখন জিলাকে একোটা কোড দিয়া হৈছে আৰু মই মোৰ ভিডিঅ'ৰ ডেসক্ৰিপচনত সেই PDF টো দি দিছো আপোনালোকে তাত গৈ আপোনালোকৰ নিৰ্দিষ্ট জিলাখনৰ কোড কি চাই ল'ব পাৰিব ষ্টিকৰ কোডটো লিখাৰ পিছত এটা স্পেচ দিব লাগিব স্পেচ দি লিখিব লাগিব DigiLEP তাৰ পিছত এটা স্পেচ দিব লাগিব স্পেচ দি লিখিব লাগিব আপোনালোকৰ যিটো ব্লক এই ধৰ এই ক্লাষ্টাৰটো যিটো ব্লকৰ অন্তৰ্গত সেই ব্লকটোৰ কোডটো সেই ব্লকৰ কোডটো মই ভিডিও ডেসক্ৰিপচনত দিয়া PDFত আছে আপোনালোকে তাত গৈ নিজৰ জিলাৰ অন্তৰ্গত ব্লকৰ কোড চাই ল'ব পাৰিব তাৰ পিছত পুনৰ এটা স্পেচ দিব লাগিব আপুনি কোনটো ক্লাছৰ কাৰণে হোৱাটছআপ গ্ৰুপটো বনাইছে এই DigiLEP ক্লাষ্টাৰ হোৱাটছআপ গ্ৰুপটো ক্লাছ 1ৰ পৰা ক্লাছ 8 লৈকে বনাব লাগিব আমি এলিমেন্টাৰী সেকশনৰ কথা কৈ আছো 8 9 10 ৰ কথা কোৱা নাই যেহেতু আমি এলিমেন্টাৰী কথা কৈ আছো গতিকে আমি কি কৰিব লাগিব ক্লাছ 1ৰ পৰা ক্লাছ 8 লৈকে এই DigiLEP ক্লাষ্টাৰ হোৱাটছআপ গ্ৰুপটো বনাব লাগিব গতিকে আপুনি কোনটো ক্লাছৰ কাৰণে সেই হোৱাটছআপ গ্ৰুপটো বনাইছে সেই ক্লাছটো লাগিব তাত লিখিব লাগিব আপুনি C1 C2 অৰ্থাৎ C মানে হৈছে ক্লাছ আৰু ইফালৰ নম্বৰ কেইটা মানে হৈছে ক্লাছ অৰ্থাৎ ক্লাছ 1 ক্লাছ 2 ক্লাছ 3 এনেকৈ আপুনি লিখিব লাগিব এতিয়া এই তথ্যখিনি আপুনি আগতীয়াকৈ PDF টোত চাই ৰেডি কৰি ল'ব লাগিব কাৰণ যেতিয়া আপুনি DigiLEP হোৱাটছআপ ক্লাষ্টাৰ যিটো গ্ৰুপ বনাওঁতে যেতিয়া নাম দিব কাৰণে যাব নাম দিব যোৱাৰ সময়ত আপোনাৰ এই তথ্যখিনি প্ৰয়োজন হ'ব কি তথ্যৰ প্ৰয়োজন হ'ব প্ৰথমতে প্ৰয়োজন হ'ব আপোনাক ডিস্ট্ৰিক্টৰ কোড 2 নম্বৰতে প্ৰয়োজন হ'ব আপোনাক ব্লকৰ কোড 3 নম্বৰতে প্ৰয়োজন হ'ব আপোনাক কোনটো ক্লাছৰ কাৰণে আপুনি হোৱাটছআপ গ্ৰুপটো বনাই আছে আৰু তাৰ পিছত হ'ব আপোনাৰ ক্লাষ্টাৰৰ কোড দিয়া হোৱা নাই ক্লাষ্টাৰৰ নাম লিখিব লাগিব গতিকে ছাৰ বাইদেউসকল আহক DigiLEP ক্লাষ্টাৰ গ্ৰুপ এটা বনাও আৰু কেনে ধৰণে বনাব লাগে স্টেপ বাই স্টেপ শিকিবৰ কাৰণে চেষ্টা কৰোঁ DigiLEP ক্লাষ্টাৰ হোৱাটছআপ গ্ৰুপ বনাব যোৱাৰ আগতে আমি ক্লাষ্টাৰৰ শিক্ষকসকলৰ নাম এটা বেলেগ পদ্ধতিত আমাৰ মোবাইলত সেভ কৰি ল'ব লাগিব পদ্ধতিটো হ'ল যদি আপুনি ক্লাছ 2ৰ কাৰণে গ্ৰুপ এটা বনাব গৈ আছে তেতিয়া হলে সেই ক্লাষ্টাৰটোত কিমানজন শিক্ষকে ক্লাছ 2ত পঢ়ায় তেওঁলোকৰ নাম প্ৰথমতে সেভ কৰি ল'ব লাগিব আৰু সেভ কৰাৰ পদ্ধতিটো হৈছে
যদি ৰাজাৰাম শিক্ষকজনে ক্লাছ 2ত পঢ়ায় তেতিয়াহ'লে আপুনি সেভ কৰোঁতে লিখিব লাগিব ক্লাছ 2 ৰাজাৰাম আকৌ কেশৱ নামৰ শিক্ষকজনে যদি ক্লাছ 2ত পঢ়ায় তেতিয়া আপুনি লিখিব লাগিব ক্লাছ 2 কেশৱ এনেকৈ আপুনি ক্লাষ্টাৰত কিমানজন শিক্ষকে ক্লাছ 2ত পঢ়ায় সেইটো লিখি ল'ব লাগিব এতিয়া মই মোৰ ক্লাষ্টাৰৰ ক্লাছ 2ৰ এটি হোৱাটছআপ গ্ৰুপ বনাবৰ কাৰণে গৈ আছোঁ আৰু মই ফোন নম্বৰসমূহ সেভ কৰি লৈছোঁ ছাৰ বাইদেউসকল আমি যেতিয়া হোৱাটছআপ অন কৰোঁ হোৱাটছআপ অন কৰাৰ পিছত আমাৰ এনেকুৱা ধৰণে পেজ খোল খায় অৰ্থাৎ যিবিলাক গ্ৰুপ থাকে বা যিবিলাক কন্টেক্ট থাকে সেইবিলাক দেখা পায় আৰু যেতিয়া আপুনি খোল খোৱাৰ পিছত আপুনি এই ৰাইট কৰ্নাৰত চাকচোন তিনিটা ফুট আছে তিনিটা ফুটত যেতিয়া আপুনি ক্লিক কৰি দিলে আপোনাৰ হোৱাটছআপৰ স্ক্ৰীনত এখন বেলেগ স্ক্ৰীন খোল খাই যায় এনেকুৱা ধৰণৰ এখন স্ক্ৰীন খোল খাই যাব আৰু ইয়াৰে একেবাৰে ওপৰত কি আছে আপোনালোকে চাওক নিউ গ্ৰুপ যেতিয়া আপুনি হোৱাটছআপ গ্ৰুপ এটা খুলিব লাগিব নিউ গ্ৰুপত ক্লিক কৰিব লাগিব ক্লিক কৰিলে আপোনাৰ মোবাইলত সেভ থকা নম্বৰসমূহ আহি যাব তাৰ পিছত আপুনি কি কৰিব লাগিব এই কোণাত থকা এই যে সাৰ্চ বটনটো আছে তাত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ লগে লগে এনেকুৱা ধৰণৰ এখন সাৰ্চ অপচনৰ খোল খাব তাত আপুনি সাৰ্চ কৰিব লাগিব ক্লাছ 2 কাৰণ মই কি কৰিম ক্লাছ 2ৰ কাৰণে গ্ৰুপ বনাই আছো এটা ক্লাছ 2 বুলি টাইপ কৰি দিয়াৰ লগে লগে চাও ইয়াতে তিনিজন শিক্ষকৰ নাম আহিছে অৰ্থাৎ বৰ্তমান মই ক্লাছ 2ৰ তিনিজন শিক্ষকৰ নাম ইয়াতে সেভ কৰি লৈছো এতিয়া আপুনি সেই গ্ৰুপত এই ক্লাছ 2 শিক্ষকজনক এড কৰিবৰ কাৰণে তাতে অকমান টিপি ধৰি থাকিলে প্ৰেছ কৰি থাকিলে মানে নামটো অটোমেটিক্যালি আহি যাব পুনৰ আপুনি ক্লাছ 2 টাইপ কৰক এতিয়া চাওক এই শিক্ষকজনক ৰাইট চিন হৈছে অৰ্থাৎ গ্ৰুপত এড হৈ গ'ল 2 নম্বৰ জনৰ এড হৈ গ'ল অৰ্থাৎ টিপি ধৰি থকাৰ লগে লগে এড হৈ যাব 3 নম্বৰটো ঠিক তেনেদৰে আপুনি অকমান প্ৰেছ কৰি থকাৰ পিছত গ্ৰুপত এড হৈ যাব আৰু এই তিনিজন ধৰা হ'ল এতিয়া এড হৈ গ'ল এড হৈ যোৱাৰ পিছত আপুনি কি কৰিব লাগিব এই কাৰ্চিন ডালত ক্লিক কৰি দিব লাগিব যেতিয়া আপুনি এই কাৰ্চিন ডালত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ নতুন গ্ৰুপটো ক্ৰিয়েট হৈ গ'ল নিউ গ্ৰুপ হৈ গ'ল আৰু তলত তিনিজন শিক্ষকৰ নাম আহি গৈছে এতিয়া ইয়াতে এই ঠাইখিনিত চাওক টাইপ গ্ৰুপ সাবজেক্ট হিয়াৰ অৰ্থাৎ গ্ৰুপৰ নাম এটা দিব লাগিব এই নামটো দিয়াৰ কাৰণে আপোনালোকক ডিস্ট্ৰিক্টৰ কোড ক্লাষ্টাৰৰ কোড কোন ক্লাছৰ কাৰণে বনাব সেইখিনি আপোনাক প্ৰয়োজন হ'ব এতিয়া যেহেতু এইখিনি আমি আগতীয়াকৈ চাই থৈ দিছো গতিকে আমাৰ অসুবিধা নহয় যেহেতু মোৰ ডিস্ট্ৰিক্টখন ওদালগুৰি সেই কাৰণে মই আপোনালোকক ওদালগুৰিৰ PDF টো দেখুৱাই প্ৰ্যাকটিক্যালি এই বস্তুটো একবাৰ কৰি দিবৰ কাৰণে চেষ্টা কৰিম যেতিয়া আপুনি PDF টো খুলিব খোলাৰ ভিতৰত আপুনি দেখা পাব Annexure 1 বুলি এখন ফৰ্ম দেখা পাব বা এখন Annexure 1 বুলি পাব তাত কি লিখা আছে চাওক ডিস্ট্ৰিক্ট কোড are as follows অৰ্থাৎ আমাৰ গোটেইখন জিলাৰ ডিস্ট্ৰিক্টৰ কোডটো তেওঁলোকে সিলেক্ট কৰি দিছে ইয়াৰ পৰা আমি আমাৰ নিৰ্দিষ্ট জিলাখনৰ বা নিজৰ জিলাখনৰ কোডটো বাছি উলিয়াব লাগিব যেহেতু মোৰ ওদালগুৰি গতিকে মই তলৰ ফালে আহিছো এতে চাওক ওদালগুৰিৰ কোডটো কিমান হৈছে 32 অৰ্থাৎ মই সেই কোডৰ জায়গাত যেতিয়া নাম লিখিম ওদালগুৰিৰ কাৰণে কি লিখিব লাগিব 32 লিখিব লাগিব ইয়াৰ পিছত আমাক আৰু এটা কোডৰ প্ৰয়োজন হ'ব সেইটো হৈছে ব্লক কোড অৰ্থাৎ ওদালগুৰি জিলাৰ ভিতৰত কেইটা ব্লক আছে সেই ব্লকৰ কোডৰ আমাৰ প্ৰয়োজন হ'ব এতিয়া মোৰ ওদালগুৰি জিলাৰ কৰ্মৰত ক্লাষ্টাৰটোৰ নাম যেহেতু ওদালগুৰি মই কি কৰিম ওদালগুৰি জিলাৰ অন্তৰ্গত ওদালগুৰি ব্লকটোৰ কোডটো বাছিবৰ কাৰণে চেষ্টা কৰিম আমি তলৰ ফালে যিমানে যাম PDF টো তলৰ ফালে আমি যিমানে যাম তাত আমি কি দেখা পাম আমাৰ নিৰ্দিষ্ট সেই জিলাবিলাকৰ কোডবিলাক পাম ইয়াতে চাও এইবিলাক ইফালে জিলাৰ নাম ইফালে এই ব্লক আৰু কোড দিয়া আছে মই ওদালগুৰি কোডখন উলিয়াই লৈছো ওদালগুৰি যেহেতু মোৰ ওদালগুৰি ব্লক হয় গতিকে ব্লকৰ কোড আমাৰ কিমান হ'ব 141 মই ডিস্ট্ৰিক্ট কোড পালো 32 আৰু ব্লকৰ কোড পালো 141 এতিয়া এই দুটা নামৰ সৈতে সিস্টেমেটিক্যালি মই কি কৰিব লাগিব মই এই DigiLEP ক্লাষ্টাৰ হোৱাটছআপ যেটো গ্ৰুপ সেই গ্ৰুপৰ নামাকৰণ কৰিব লাগিব যিকোনো প্ৰকাৰে বা যাতাকে মই নামাকৰণ কৰিলে নহব এতিয়া অলৰেডি আমি ডিস্ট্ৰিক্টৰ কোডটো ললো অলৰেডি আমি ব্লকৰ কোডটো ললো এতিয়া আমি কি কৰিম আকৌ সেই মানে এই গ্ৰুপৰ নামটো দিবৰ কাৰণে চেষ্টা কৰিম এতিয়া অলৰেডি যেহেতু আমি গ্ৰুপ এটা ক্ৰিয়েট কৰিলো তাত আমি কি কৰিম এতিয়া
গ্ৰুপৰ নাম দি গ্ৰুপটোত নাম দিয়াৰ ক্ষেত্ৰত আমি অতি সাৱধান হ'ব লাগিব ষ্টেটৰ ফালৰ পৰা যেটো ইনষ্ট্ৰাকচন আহিছে তেনেকুৱা ধৰণেহে আমি নাম দিব লাগিব প্ৰথমতে আমি কি দিব লাগিব ডিস্ট্ৰিক্ট কোড ওদালগুৰি জিলাৰ ডিস্ট্ৰিক্ট কোডটো অলৰেডি চাই লৈছো 32 গতিকে আমি প্ৰথমতে ডিস্ট্ৰিক্ট কোড দিলো তাৰ পিছত এটা স্পেচ দিব লাগিব স্পেচ দি লিখিব লাগিব DigiLEP লিখিলো তাৰ পিছত পুনৰ এটা স্পেচ দিব লাগিব স্পেচ দি দিব লাগিব ব্লকৰ কোডটো আমি ব্লকৰ কোডটো অলৰেডি চাই লৈছো হেতু হৈছে 141 গতিকে আমি ব্লকৰ কোড ইয়াতে 141 টাইপ কৰিম ব্লকৰ কোডটো টাইপ কৰাৰ পিছত স্পেচ দিব লাগিব স্পেচ দি আপুনি দিব লাগিব কোনটো ক্লাছৰ কাৰণে এই গ্ৰুপটো বনাইছে C1 C2 C3 যেহেতু আমি ক্লাছ 2 ৰ কাৰণে এই গ্ৰুপটো বনাইছো গতিকে আমি ইয়াতে C2 দিম দিয়াৰ পিছত পুনৰ এটা স্পেচ দিয়ক স্পেচ দি কি কৰিব লাগিব নিজৰ ক্লাষ্টাৰৰ নামটো লিখিব লাগিব ক্লাষ্টাৰৰ নামটো ইয়াতে চাওক আপোনালোকে সম্পূৰ্ণকৈ লিখিব পৰা নাই কাৰণ এই যেটো গ্ৰুপত নাম লিখিব পাৰি 25 ক্যাৰেক্টাৰ আছে লিখিব পাৰি যেহেতু 25 পাৰ হৈ গল গতিকে ইয়াতে আৰু কি হোৱা নাই নাম লিখিব পৰা যোৱা নাই এতিয়া আপুনি ৰাইট চিনত ক্লিক কৰক ৰাইট চিনত ক্লিক কৰাৰ লগে লগে আপোনাৰ কি হ'ব গ্ৰুপটো ক্ৰিয়েট হৈ যাব আৰু আপোনাৰ হোৱাটছআপত এই গ্ৰুপটো শো কৰিব এটা চাওক এনেকুৱা ধৰণৰ গ্ৰুপ আহি গল 32 DigiLEP 141 C2 নলখাম অৰ্থাৎ ক্লাছ 2 ৰ কাৰণে ওদালগুৰি জিলাৰ ওদালগুৰি ব্লকৰ DigiLEPৰ এই গ্ৰুপটো অলৰেডি ক্ৰিয়েট হৈ গল এতিয়া আপুনি কি কৰিব লাগিব এই যিসকল শিক্ষকক এডমিন কৰি মানে ইয়াতে ভৰাইছে এন্ট্ৰি কৰিছিল বা মানে মেম্বাৰ ব্লকৰ ভিতৰত এডমিন বনাব লাগিব এডমিন কিহৰ কাৰণে বনাব লাগিব কাৰণ সেই শিক্ষকজনে কি কৰিব লাগিব আকৌ সেই নিৰ্দিষ্ট স্কুলখনৰ ক্লাছ 2 ৰ ছাত্ৰ-ছাত্ৰীসকলৰ অভিভাৱকসকলক কি কৰিব লাগিব ইয়াতে মানে আকৌ ইনক্লুড কৰাব লাগিব গতিকে তাৰ কাৰণে আপুনি কি কৰিব লাগিব এডমিট বনাবৰ কাৰণে কি কৰিব লাগিব এই যেটো নাম দেখা পাইছে আপুনি ক্লাছ 2 গণেশ ক্লাছ 2 কেশৱ ক্লাছ ৰাজাৰাম চৌহান তাতে আপুনি কি কৰিব লাগিব আপুনি কি কৰক অকমান টিপি ধৰি থাকিলে এটা কি পাব মেক গ্ৰুপ এডমিন বুলি পাব আপুনি তেতিয়া কি কৰক গ্ৰুপ এডমিনত ক্লিক কৰি দিয়ক যেতিয়া আপুনি গ্ৰুপ এডমিনত ক্লিক কৰিব তাৰ অলপ সময় পিছতে আপুনি দেখা পাব যে কি হে মানুহজনৰ এগেইনষ্টত ইফালে গ্ৰুপ এডমিন বুলি আহি গৈ এতিয়া চাওক যি ক্লাছ 2 গণেশ সাৰৰ ইফালে কি আহি গল গ্ৰুপ এডমিন বুলি আহি গল অৰ্থাৎ এতিয়া এখেতে গ্ৰুপৰ যিকোনো ধৰণৰ কাম কৰিব পাৰিব তাৰ পিছত আপুনি কি কৰিব লাগিব এই আপুনি পুনৰ নিজৰ গ্ৰুপটোলৈকে যাও গ্ৰুপটোলৈকে যোৱাৰ পিছত যেতিয়া তলৰ ফালে অকমান টানি দিব তেতিয়া ইনভাইট ভায়া লিংক বুলি এটা অপচন পাব এতিয়া চাওক এইটো কি পাইছে ইনভাইট ভায়া লিংক বুলি পাইছে এতিয়া আপুনি কি কৰিব লাগিব এই এতে ক্লিক কৰি এই লিংকটো শিক্ষকসকলৰ জৰিয়তে অভিভাৱকসকললৈ শ্বেয়াৰ কৰিব লাগিব কেনেকৈ শ্বেয়াৰ কৰিব সেন্ড লিংক ভায়া হোৱাটছআপ লিংকটো শ্বেয়াৰ কৰিবৰ কাৰণে ইনভাইট ভায়া লিংকত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত সেন্ড লিংক ভায়া হোৱাটছআপ কৰিব লাগিব তাৰ পিছত যিজন মানুহক আপুনি পঠাব বিচাৰে সেই মানুহজনক এই লিংকটো পঠাই দিব লাগিব ধৰা হল মই এই মানুহজনলৈকে লিংকটো পঠাম লিংকটো পঠোৱাৰ পিছত এনেকুৱাকৈ আহিব আৰু এই চিনটো যেতিয়া ক্লিক কৰি দিব আপুনি ক্লিক কৰি দিলে লিংকটো অটোমেটিক্যালি গুচি গল এতিয়া সেই মানুহজনৰ তাত কি হল এই লিংকটো গল এতিয়া কি কৰিব লাগিব সেই মানুহজনে যেতিয়া এই লিংকটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে তলত জয়েন বুলি এটা অপচন আহিব আৰু সেই জয়েন বটনটোত ক্লিক কৰি দিয়াৰ লগে লগে তেখেতে কি হ'ব এই নিৰ্দিষ্ট হোৱাটছআপ গ্ৰুপটোত কি হৈ যাব পাৰিব সংযোগ হৈ যাব পাৰিব গতিকে ছাৰ বাইদেউসকল আপোনালোকে এই প্ৰসেছৰ জৰিয়তে কি কৰিব লাগিব প্ৰত্যেকটো ক্লাষ্টাৰত প্ৰত্যেকখন স্কুলৰ ক্লাছ ওয়াইজ কি কৰিব লাগিব এটা এই DigiLEP ক্লাষ্টাৰ হোৱাটছআপ গ্ৰুপ খুলিব লাগিব আৰু ক্লাষ্টাৰ হোৱাটছআপ গ্ৰুপ খোলাৰ সম্পূৰ্ণ প্ৰসেছটো মই আপোনালোকক ষ্টেপ বাই ষ্টেপ জনাই দিছো মই মোৰ ভিডিঅ ডেসক্ৰিপচনত PDF টো দি দিম তাতে আপোনালোকে ডিস্ট্ৰিক্ট কোড আৰু ব্লক কোড চাই ল'ব ছাৰ বাইদেউসকল আপোনালোকে নিশ্চয় অকমান হলেও নতুন কথা জানিব পাৰিছে আপোনালোকে নজনা কথা অকমান জানিব পাৰিছে গতিকে আপোনালোকে যদি ভিডিঅটো চাই ভাল পায় তেতিয়া হলে লাইক কৰক শেয়াৰ কৰক আৰু কমেন্ট কৰক আৰু যিমান পাৰে সিমান ভিডিঅটো শেয়াৰ কৰক যাতে প্ৰত্যেকজন শিক্ষকৰ কাষতে এই ভিডিঅটো যাই পাবলৈ সক্ষম হয় গতিকে আজিলৈকে ধন্যবাদ